আমাৰ অসমৰ মহিলাসকলৰ বাবে আহি পৰিছে ভাল খবৰ, কিয়নো যিসকল মহিলাই চৰকাৰী 10,000 টকাৰ বাবে এপ্লাই কৰিছিলে, আমাৰ চৰকাৰে ফাইনেলি এই যিসকল মহিলাক 10,000 টকাটো দিয়াব তেওঁলোকৰ নামৰ সৈতে এখন লিষ্ট প্ৰকাশ কৰিলে। সেই লিষ্টত যদি আপোনালোকৰ নাম থাকে তেন্তে অতি শীঘ্ৰে আপোনালোকে লাভ কৰিব আপোনাৰ বেংক একাউণ্টত সেই 10,000 টকাটো। সেইবাবে কেনেকৈ লিষ্টখন চেক কৰিব পাৰিব আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে বেছি দেৰি নকৰি ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোক যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। প্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, অ'পেন কৰি তাৰ চাৰ্চ বাৰত ছাৰ্চ কৰি দিব মই লিখাৰ দৰে SHG কেটেগৰি উইচ, আপোনালোকে এইদৰে লিখি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিছে আপোনালোকে সেই লিংকটোৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব, তাৰপিছত চাবৰে এনেকুৱা এটা ইণ্টাৰফেচ আহিব, আপোনালোকে জাষ্ট ওপৰলৈ অলপ স্ক্ৰল কৰি দিব। স্ক্ৰল কৰি গৈ আমাৰ আসামটো 2 নম্বৰত আছে, আসামটো ছিলেক্ট কৰি ল'ব। আসামটো ছিলেক্ট কৰি দিয়াৰ পিছত অলপ সময় ৱেইট কৰিব, তাৰপিছত আপোনাৰ পুনৰ আকৌ ওপৰলৈ স্ক্ৰল কৰিব। তাৰপিছত আপোনাৰ ইয়াত ডিষ্ট্ৰিক্ট, আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব, যাৰ যোনটো সেইটো কৰি ল'ব। যদি আপোনাৰ ইয়াত নামটো নাথাকে তেন্তে আপোনালোকে অলপ স্ক্ৰল কৰি তললৈ আহিব, তললৈ আহি আপোনালোকে ইয়াত চাব যে 1, 2, 3, 4 বা নেক্সট কৰি থাকিব, আপোনাৰ পেজকেইটা সলনি হৈ থাকিব। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো এনেকৈ ছিলেক্ট কৰিলোঁ, যিহেতু আমাৰতো ফাৰ্ষ্ট পেজতে আছে, মই ফাৰ্ষ্ট পেজটো ছিলেক্ট কৰিলোঁ, মই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত আকৌ পুনৰ তলফালে আহিব, তাৰপিছত আপোনালোকে আপোনালোকৰ ব্লক নেম, ব্লক নেমটো যদি ইয়াত নাথাকে আপোনালোকে চাওক চাপৰিছে নেক্সট ওৱান, এনেকৈ আপোনালোকে নেক্সট কৰিলে পেজটো চেঞ্জ হৈ যাব। যিহেতু আমাৰ ফাৰ্ষ্ট পেজতে আছে, ফাৰ্ষ্ট পেজৰ পৰা ছিলেক্ট কৰি ল'ম। ছিলেক্ট কৰাৰ পিছত অলপ সময় ৱেইট কৰিব আপোনালোকে, তাৰপিছত পুনৰ আকৌ তলফালে আহিব, তলফালে আহি আপোনাৰ গাঁও পঞ্চায়তৰ নামখন ছিলেক্ট কৰিব লাগিব। যদি ইয়াত নাথাকে নেক্সট একেধৰণে আপোনালোকে তল 1, 2 চাব পাৰিছে বা নেক্সট তাত কৰি কৰি পেজটো চেঞ্জ কৰি আপোনালোকৰ গাঁও পঞ্চায়তখন ওলাই ল'ব। যিহেতু আমাৰতো ফাৰ্ষ্ট পেজতে আছে, মই ইয়াৰ পৰা ছিলেক্ট কৰি লওঁ। তাৰপিছত পুনৰ আকৌ তলফালে আপোনালোকে আহিব, তলফালে আহি আপোনালোকৰ ভিলেজ নেম, এতিয়া আপোনাৰ গাঁৱৰ নামটো ছিলেক্ট কৰি ল'ব। ইয়াত আপোনালোকে চাপ'জ যদি ইয়াত নাথাকে ঠিক একেদৰে আপোনালোকে 1, 2, 3 বা নেক্সট কৰি কৰি আপোনালোকে পেজটো চেঞ্জ কৰি ল'ব, তাত আপোনালোকে গাঁৱৰ নামটো পাই যাব। যিহেতু ফাৰ্ষ্ট পেজতে আছে মোৰতো, নেক্সট গাঁৱটো ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত পুনৰ আকৌ তলফালে যাব, তলফালে গৈ এতিয়া আপোনাৰ গ্ৰুপ নেম, আপোনাৰ গ্ৰুপখনৰ নাম কি হয় ইয়াত চাব। যদি নাথাকে ঠিক একেধৰণে আপোনালোকে ইয়াত 1, 2 বা নেক্সট কৰি পেজখন চেঞ্জ কৰিব, তেতিয়া পাই যাব। যেতিয়া আমাৰতো ফাৰ্ষ্ট পেজতে আছে, মই ফাৰ্ষ্ট পেজৰ পৰা ছিলেক্ট কৰি লওঁ, ছিলেক্ট কৰি ল'লোঁ। তাৰপিছত আপোনালোকে এতিয়া আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি আহিব, তললৈ অলপ স্ক্ৰল কৰি আহি আপোনালোকে যে এই যে লিষ্টখন চাব পাৰিছে, এই লিষ্টখনেই হ'ল আপোনালোকৰ এই যাক যাক মানে মহিলাসকলক 2,000 টকাটো দিব তেওঁলোকৰ এই লিষ্টখনেই হ'ল তেওঁলোকৰ। এই লিষ্টত যদি নাম থাকে তেওঁলোকে অতি শীঘ্ৰে বেংক একাউণ্টত 10,000 টকাটো লাভ কৰিব। আৰু আপোনালোকে যদি ইয়াত নাম নাপায় তেন্তে আপোনালোকে যে তলে চাব পাৰিছে 1, 2 নেক্সট ইয়াত ক্লিক কৰি কৰি আপোনালোকে চেঞ্জ কৰি ল'ব, পেজটো চেঞ্জ হ'ব, তাত গৈ আপোনালোকে নামটো পাই যাব। এতিয়া আপোনালোকে এনেকুৱা নামখন আপোনালোকৰ চেক কৰক, লিষ্টত নামখন আছিলে নাই। এয়াই আছিলে চৰকাৰৰ ফালৰ পৰা অহা নতুন আপডেট, মানে যিসকল মহিলাক দিয়া হ'ব এই 10,000 টকাটো তেওঁলোকৰ এয়াই লিষ্ট। বাকী আশা কৰিছোঁ আপোনালোকে বুজিয়ে পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম নিশ্চয় কমেণ্ট কৰিব। আৰু আজিলৈ ইমানটা মাৰিছোঁ, পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।